হয়, আজি আমাৰ সকলো কাৰণে বহুত এটা গুৰুত্বপূৰ্ণ দিন। উঠি অহা নৱপ্ৰজন্ম হিচাপে ভোটদান কৰা আমাৰ সকলোৰে দায়িত্ব। আজি মই আশা কৰোঁ বতৰো ভাল, বহু সংখ্যক যাতে মানুহ ওলাই আহে, গণতান্ত্ৰিক অধিকাৰ নিজৰ যাতে আগুৱাই নিব পাৰে। লগতে আজি আমাৰ দায়িত্ব উঠি অহা নৱপ্ৰজন্ম হিচাপে যে আমি আমাৰ সংবিধানক ৰক্ষা কৰি কেনেকৈ দেশক আগবঢ়াই নিব পাৰোঁ। গতিকে যদিও মই বাহিৰত কাম কৰি আছোঁ আৰু পঢ়া শুনাৰ লগত জড়িত আছোঁ, বাহিৰৰ পৰা আহি আজি নিজৰ এক সজাগ নাগৰিক হিচাপে দায়িত্ব সম্পূৰ্ণ কৰিছোঁ। সজাগ নাগৰিক হিচাপে আপুনি যোৰহাট পৰা আমাৰ যিটো তপনবোৰ আৰু গৌৰৱবোৰে হয় কেনেকুৱা এজন প্ৰাৰ্থীক বিচাৰিছে? চাওক, মই আজি মোৰ ৰাজনীতি হয় মহিলাসকলক আগবঢ়াই নিয়া, মোৰ ৰাজনীতি হয় ছাত্ৰ সমাজক আমি কেনেকৈ ছাত্ৰ ছাত্ৰীক আগবঢ়াই নিব পাৰোঁ। মই নিজে এক পলিটিকেল এক্টিভিষ্ট হিচাপে কাম কৰি আহি আছোঁ, NSUIৰ লগত জড়িত হৈ আহিছোঁ। গতিকে আমি আমাৰ যোৰহাট সমষ্টিৰ নেতা এগৰাকী এনেকুৱা ব্যক্তিক বিচাৰোঁ যোনে উচ্চ শিক্ষিত হয়, আমাৰ সকলো কাৰণে মাত মাতিব পাৰে। গতিকে আৰু মই যিমানখিনি আজি কাম কৰি আহিছোঁ সেইখিনি কাম কৰিবলৈ মোক স্থান দিছে কংগ্ৰেছ পাৰ্টীয়ে। গতিকে মই সদায় কংগ্ৰেছ পাৰ্টীৰ লগতে যোগাযোগ হৈ বিচাৰিম যে আমাৰ যোৰহাটৰ এনেকুৱা এজন সাংসদ হয় যোনে আমাৰ সকলো কাৰণে মাত মাতিব পাৰে। আজি দিনটোত দেউতাৰ কথা কি ক'ম? দেউতাক স্মৰণ কৰি আজি সদায় যেতিয়াই আমগুৰিলৈ আহোঁ, ঘৰত থাকোঁ, শিৱসাগৰলৈ আহোঁ, দেউতাৰ স্মৃতিয়ে আৰু দেউতাক ভাল পোৱা সকলো লোকে বুকু ফুলাই উঠে। গতিকে দেউতাক স্মৰণ কৰি আজি দেউতাক স্মৃতিত ৰাখি পেলাই আমাৰ দায়িত্ব সম্পূৰ্ণ কৰিবলৈ আজি ওলাইছোঁ। আজি আমি যোৰহাটৰ ভৱিষ্যতলৈ আমি ভোট দিছোঁ, কেনেধৰণে উন্নয়ন আমাৰ যোৰহাট লোকসভাৰ চুবুৰীখনে যাতে হয় আৰু ৰাইজৰ যাতে ভাল হয় সেই চিন্তা কৰি আজি আমি আমাৰ ভোট প্ৰদান কৰিছোঁ। প্ৰথমবাৰৰ বাবে এটা বেলেগ চিনত ভোট দিব লগা হৈছে। সমাজখন আমি যেতিয়া সেৱা কৰিম বুলি ওলাই আহিছোঁ, আমি চিন্তা কৰিব লাগিব যে কোনফালে থাকিলে আমি সঁচাকৈ ৰাইজৰ কাষ চাপিব পাৰিম। আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত আৰু হিমন্ত বিশ্ব শৰ্মাৰ প্ৰচেষ্টাত অসমত যিখিনি কাম হৈছে কাৰণখিনি আমি অনুভৱ কৰিছোঁ, যিহেতু আমি ৰাইজৰ লগত যোগাযোগত থাকোঁ, যে ৰাইজৰ হ'ব কৰিবলগীয়া আৰু কাম আছে। আৰু এই নিৰ্বাচনৰ পিছত আমি দেখা পাম আগন্তুক দিনত আৰু সুন্দৰ পৰিকল্পনাৰে যোৰহাট লোকসভাৰ কাৰণে আৰু অসমৰ কাৰণে আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কাম কৰি যাব। আজি দিনটোত প্ৰয়াত অৰ্জুন দত্তৰ কথা কিবা ক'ব নেকি? Join BSc Nursing NGNM at Saint Martha Institute of Nursing Guwahati under SM Group of Institutions.